নমস্কাৰ বন্ধুসকল মোৰ ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ কাৰণে আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ যিহেতু আপোনালোকৰ কাৰণে ভাল হ'ব অঁ এই বিষয়টো জানি লওক অলপ অঁ ভিডিঅ'খন শেষলৈকে চাই থাকিব বন্ধুসকল স্ক্ৰিপ নকৰিব আৰু লগতে মোৰ চেনেলটো যদি নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব লগতে বেলাইকণ প্ৰেছ কৰি ল'ব যাতে মোৰ ভিডিঅ'টো আপলোড হ'লে আপোনালোকে ন'টিফিকেশ্যন পাই থাকিব বন্ধুসকল মই আজি এটা কথা ক'ম যে গাহৰিয়ে যেতিয়া পোৱালি দিয়াৰ পিছত বহুতকেইটা মানে তেনেকুৱা কেছ দেখিছোঁ বাৰু গাহৰিয়ে পোৱালি দিয়াৰ পিছত যে দানা একেবাৰে খাবলৈ এৰি দিয়ে মানে এইটো কাৰণটো হ'ল কি মানে দানা খোৱা এৰাটো কাৰণ হ'ল তার মানে ধর কিছুমানে মানে কেলসিয়াম দিয়ে গাখীর কারণে গাখীর নৌলায় মোট গাহরির গাখীর নোলায় মানে এটা কেলসিয়ামটা বুলি তেকা তো দি থাকে আপনারা কন্টিনিউ নিদিব মানে তো কি হয় তাক মানে আমনি লগাই দিয়ে মানে দানা খাবলে এরি দিয়ে কেলসিয়ামটা বেশিক নিদিব অল্প কমকে দিব তো মানে ধর এতিয়া সপ্তাহের ভিতর দিন দিব তিন দিন কেলসিয়াম যদি দিয়ে তেতিয়া সি দানাটো খাই থাকিব যদি কিছুমানে একেবাৰে দানা খাবলৈ এৰি দিয়ে এইটো কেলচিয়াম বেছি খোৱাৰ কাৰণে মানে আমিতো ভাবোঁ যে এতিয়া গাখীৰ ওলাব পোৱালি ভাল হ'ব সেইকাৰণে মানে কেলচিয়ামটো অলপ দানৰ লগত মিলাই দিওঁ দানৰ লগত সি মানে কেলচিয়ামটো বেছি দিলেই ই আমনি লাগি যায় মানে দানা খাবলৈ এৰি দিয়ে সেইকাৰণে এইটো ট্ৰিকটো আপোনালোকে ইউজ কৰিব পাৰিব এইটো মানে ঘৰতে আছে বাৰু চবৰে ঘৰত থাকে ভীমকল গছটো থাকে চবৰ ঘৰত অঁ যদি কাৰোবাৰ ঘৰত নাই যদি বিচাৰিও আনিব পাৰে অঁ ভীমকলৰ যিটো কোমল পাত পাতখন হ'ব কোমল দিয়া পাতটো হ'ব সেই পাতডালটো কাটি কিনি আনি কিনে আপোনালোকে যিটো এইটো গাহৰি দানা খাবলৈ এৰি দিছে তাক দি দিব সি মানে এইটো কলপাতটো তিনিদিন বা চাৰিদিনলৈকে খালে মানে তাৰ আমনিটো সি কাটি দিয়ে মানে ধৰক এতিয়া আমি যদি কিবা বস্তু খাই আছোঁ খদায়ে অঁ আমাক সদায় যদি এটা বস্তু সন্ধিয়া সন্ধিয়া ৰাতিপুৱা যদি ডেইলি আমি ইউজ কৰি থাকিম তেতিয়া আমাৰ আমাকো আমনি লাগি যায় সেইকাৰণে গাঁৱৰ গাঁও সদায় দানা খাই থাকে সিহঁতে পোৱালি দিয়াৰ পিছত ইহঁতে দানা কিছুমানে খাবলৈ এৰি দিয়ে অঁ এই ট্ৰিকটো আপোনালোকে ইউজ কৰিব তেতিয়া তাৰ মানে তাৰ যিবিলাক আৰু ভিতৰত থাকে যিবিলাক থাকে বাৰু সেইবিলাক চব মানে কাটি দিয়ে কলপাতে আর পাৰিলে আর এটাও আছে মানে বারো আৰু এটা ভিডিও কম বারো আপনাদের এই ট্ৰিকটো ইউজ করে চাব এই ট্ৰিকটো ইউজ কৰি চার পিছত মোক কমেন্টত জানাব যদি কিছু যদি কেছ থাকে মোক জানাব বারো কি হয় কি মই মানে আপনার আৰু এটা ট্ৰিকটো ভিডিও বনাম বন্ধুসগুল মই বেশিক কমার্শিয়ালের কথা কোয়া নাই কমার্শিয়াল যা ফার্মার আছে তো তখন সকলতে জানে বারো মই যিবিলাক আমাৰ নতুন একদম নতুনৰ কাৰণে কৈছোঁ নতুন ফাৰ্মাৰৰ কাৰণে কৈছোঁ সিহঁতে কিছুমান কথা নাজানে কি কৰিব লাগে সেইবিলাক মই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক কৈ আছোঁ আপোনালোকে ভিডিঅ'খন চাই থাকিব বাৰু আৰু কমেণ্টকেইটাও কৰিব তেতিয়া মোক মানে ভাল লাগে মই ভিডিঅ' আগলৈ আগলৈ অনাগত দিনত মই ভিডিঅ'টো বনাই থাকিম মানে আপোনালোকৰ কাৰণে আৰু এটা কথা বন্ধুসকল আপোনালোকে পাৰিলে কলপাত খুৱাই থাকিব বাৰু মইতো সদায় দি আছোঁ এতিয়া দেখিছে আপোনালোকে কেনেকৈ খাই আছে মোৰ কলপাতবিলাক মানে মই মোৰ ঘৰত মানে কলপাতটো বেছিকৈ আছে অঁ এনেই মানুহবিলাকতো এতিয়া ভিডিঅ' চাই ক'ব বাৰু কলপাতটো খোৱালেই গাহৰি জীয়াই থাকে নেকি কলপাত দি কিনে গাহৰিটো মানে এনেকৈ নহয় বাৰু তথাপিও মানে এটা সময়ত আপোনালোকে কলপাত দি দিব মানে কলপাত দিলে ভাল হয় বন্ধুসকল ভিডিঅ'খন ইমানতে শেষ কৰিলোঁ যদি কিবা ভুল হয় ক্ষমা কৰিলোঁ অঁ